কৰোণা কালত আমি ভালদৰে বাচি থাকিবলৈ শাক পাচলি খুব খাব লাগে বুলিয়ে ভণ্টি চাকৰিকাই বজাৰ কৰি আনিছে, বজাৰখিনি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। আমাৰ গুৱাহাটীতো এইবিলাক বস্তু পায়, এই টেঙামৰা পাত, তাৰপাছত আৰু কি আনিলা, মানিমুনি আৰু নৰসিংহ, কেতিয়াবা দালিটো নৰসিংহ অকণমান পেলাই দিব পাৰি পাতকেইখেলা গোন্ধৰ বাবে, ভেদাইলতা আৰু কি আনিছা। খাই আমি মুঠতে শক্তিশালী হৈ থাকিব লাগিব। এয়া ৰঙালাও আগো আনিছে, বাকী জিকা আলু, ঠিক আছে পঁইতাচোৰা হত্যাৰ বাবে এয়া লক্ষ্মণ ৰেখাও আনিছে ভণ্টিয়ে। কিন্তু বাকী এই শাকখিনি আমাৰ কাৰণে অতি দৰকাৰী, কিয়নো এইখিনি খালে আমি কৰোণা কালত যিহেতু খুব ভালদৰে খাই নাথাকিলে স্বাস্থ্য দুৰ্বল হৈ যাব বুলি কয়, কাৰণে আমি ভাবিছোঁ যিমান পাৰোঁ শাক পাত ইত্যাদিবোৰ খাওঁ, তেতিয়া আমি শক্তি পাম। আৰু এইবোৰ কেনেকৈ ৰান্ধিম আপোনালোকক নিশ্চয় দেখুৱাম। এয়া আজিৰ দিনটো আমি ব্লগটো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। চাকৰিকাই যে আনিছিলে হেৰিখিনি, মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, ভেদাইলতাৰ মাছ কেনেকৈ বনাম, হালধি অকণমান প্ৰথমতে হালধি নিমখটো প্ৰত্যেকা ধনিয়ে দিয়ে দিবই লাগিব, আমিও সেয়ে দিলোঁ। এয়া হালধি দিলোঁ, জুলখিনি অনুপাতে নিমখ, এয়া ফিছ মছলা, এয়া ফিছ মছলা, ফিছ মছলা বজাৰত পোৱা যায়। তাৰপিছত এয়া ধনিয়া, জিৰা কিন্তু গুড়ি নিদিওঁ, জিৰা অকণমান সাতটামান মই এয়া গোটা জিৰা দি দিছোঁ। লগতে ৰংখিনিতো সেউজীয়াই হ'ব, তথাপিতো ৰঙা গুড়ি অলপো দি দিছোঁ জ্বলা হ'বৰ বাবে। আৰু মই সেইখিনি এতিয়া ভাজি থাকিম। গোন্ধ ওলোৱালৈ ভাজিব লাগিব, আগে পিছেও কৈছোঁ যে যিমান পাৰে ভাজিব লাগিব 10 মিনিটমান। এয়া মই 10 মিনিটমান ভাজিবলৈ চেষ্টা কৰিছোঁ। খুব ধুনীয়া এটা ৰং হৈছে, দেখিছেই আগতকৈ বহুত ধুনীয়া এটা ৰং, ভাজি ধুনীয়া গোন্ধ এটা ওলাইছে। এতিয়া আমি ইয়াত দি দিম এইখিনি মিশ্ৰণখিনি দি দিছোঁ। এইখিনিও ভাজি ভাজি ক'লা হ'ব লাগিব। এতিয়া বাকী থকাখিনিও মই দি দিছোঁ ইয়াতে। এতিয়া এইখিনি ভাজি ভাজি ক'লা হোৱালৈ আমি অপেক্ষা কৰিব লাগিব। যেতিয়া এই মিশ্ৰণখিনি ভজা সম্পূৰ্ণ হৈ যায় তাৰপাছত আমি গৰম পানী দি দিম। তাৰপাছত এই মাছখিনি দি দিয়াৰ পাছত আজি ভেদাইলতা আৰু মানিমুনিৰ জোলকণ সাজু হৈ যাব। তাৰপাছত আমি চাকৰিকা আৰু মই মজাচে খাম। বন্ধু বান্ধৱীসকল, মানিমুনি, ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি আমি পেষ্ট বনাই যিখিনি ভাজিছিলোঁ এয়া চাওক পূৰা ক'লা হৈ গৈছে, খুব ধুনীয়া এটা ৰং মানে ভজা হৈ গৈছে। এতিয়া পৰ্বটো হৈছে গৰম পানী ঢলা, গৰম পানীখিনি এতিয়া মই ঢালি দিছোঁ। গৰম পানী দিয়া হৈ গ'ল, এতিয়া মাছখিনি
এতিয়া যেতিয়া উতলিব তাৰ পাছতে অকণমান ধনিয়া পাত দিয়াৰ পাছত আমাৰ আজি এই নৰসিংহৰ আঞ্জাখনি হৈ যাব। দালি যিখিনি পিচিলোঁ তাক নৰসিংহ পাত দিছোঁ, দেখিছে, অকণমানকৈ পিঁয়াজ কাটি দিছোঁ। এতিয়া তেলত এটা এটাকৈ বৰ দি দিম। বহুত বেছিকৈ নিদিওঁ, এবাৰত তিনিটামানকৈ কথিত আৰু লিখিত প্ৰত্যেকৰে বেলেগ, তথাপিতো আমি বৰ বুলিয়ে কৈছোঁ, বৰ বনাই খাইছোঁ। মাটি দালি বৰ, তাতে পিঁয়াজ দিছোঁ অকণমানকৈ কাটি, দেখিছে, তাৰপাছত নৰসিংহৰ পাত, জুইখিনি একেবাৰে চিমত দি ৰাখিছোঁ যাতে বহু সময় আমি ভাজিব পাৰোঁ। বহু সময় এনেকৈ থ'লে বাহিৰখিনি সিজিলেও ভিতৰখিনি নিসিজে, সেইকাৰণে অকণমান সময় আমি থ'বলগীয়া পাওঁ। তাৰপাছতে আমি ভাতৰ লগত আজি ধুনীয়াকৈ এই বৰকেইটা গৰমে গৰমে খাওঁ। এতিয়া লাও আগ ৰান্ধিবলৈ লৈছোঁ। লাও আগ, বুট আৰু আলু এইখিনি কাটি লোৱা হৈছে। তাৰপিছত তেলখিনি উতলিলে পিঁয়াজ মই দি দিছোঁ তেলত। পিঁয়াজৰ লগত আটাইতকৈ ধুনীয়া বস্তু এটা দিম, সেইটো হৈছে সৰিয়হ, গোটা সৰিয়হ। সৰিয়হ দি দিলোঁ তেলত, পিঁয়াজ, সৰিয়হ, হালধি আৰু নিমখ, এইকেইটা বস্তুৰে লাও ৰাস, বুট আৰু আলু ভাজিখন আমি বনাম। ভাজি আছোঁ, পাতখিনি আৰু লগতে আগৰ লগতে নিমখ অকণ ভাজি দিলোঁ। এইখিনি ভাজি ৰঙা হ'লে আমি ভজা পিঁয়াজ ভজা প্ৰায় হৈ গৈছে, ৰঙা আপোনালোকে দেখিছে, ধুনীয়াকৈ ভাজি গৈছে। এতিয়া আমি এই বুটকেইটা আৰু হালধি দি দিছোঁ, লাও আগৰ ভাজি ধুনীয়া গোন্ধ এটা লৈছে, তাৰমানে খাবলৈ খুব ভাল হ'ব। অলপ অলপকৈ দি গৈছোঁ যাতে আগৰখিনি সেমেকি গ'লে পাছৰখিনি দিব পাৰোঁ। এটাত বহুত বেছি লাগিলেও পাছলৈ কমি যাব, সুন্দৰ গোন্ধ এটাই আৱৰি ধৰিছে, বৰ ভাল লাগিছে। সাগৰিকাই অনা যিখিনি শাক আপোনালোকে দেখিলে, সেই শাকেৰে বিভিন্ন ধৰণৰ ব্যঞ্জন বনালোঁ আৰু আজি দিনটোত আমি সেইখিনি খাই বহুখিনি শক্তি পাইছোঁ যেন লাগিছে। কোভিড মহামাৰীৰ সৈতে আমি যেন যুঁজ দিব পাৰিম। এতিয়া ব্লগটো সামৰিবলৈ লৈছোঁ। সামৰোতে কৈছিলোঁৱেই, দুটা ব্লগত খুব দুখ লগা অকণমান অকণমান গীত গাইছিলোঁ। আজি দুখ লগা নাগাওঁ, ইতিবাচক এটি গীত গাবলৈ লৈছোঁ। গীতটি ময়ে লিখিছিলোঁ, তনয়া গগৈয়ে গাইছিলে, কণ্ঠদান কৰিছিলে। গানটো অকণমান গুণগুণাই আজি ব্লগটো সামৰিম। গুণ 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 কৈ হিৰৰে হেনুৰি, হিৰৰে হেনুৰি, ৰুণিজন ৰুণিজন কৈ বাজে অভিমানী নুপুৰি, অভিমানী নুপুৰি, হিয়াই বিচাৰে মৰমৰে মাধকতা, মাধকতা। ভাল লাগিলেনে? ভাল লাগিলে নিশ্চয় আপোনালোকে কমেণ্ট আগবঢ়াব। আৰু ক'ব বিচাৰিছোঁ, সাহসী হৈ থাকক, আমি প্ৰত্যেকটো সময়ৰ সৈতে সংঘাতৰ সৈতে যুঁজিব লাগিব। যি মানুহে সংঘাত
মানুহে আগুৱাই যাব পাৰে সেই কথা বিজ্ঞজনে কয়। আমিও মানি চলা উচিত। প্ৰত্যেকটো সংঘৰ্ষৰ সৈতে আমি যুঁজিব লাগিব, সংঘাতৰ সন্মুখীন হ'ব লাগিব, আৰু তাৰ পাছতেই সুদিন আমাৰ লগ দিব। সুদিন আহক তাকেই কামনা কৰি আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ।